অভিনেতা নয়ন নীলিমৰ মহানুভৱতা অসমবাসীয়ে প্ৰশংসাৰে উপচাই পেলাইছে। মোৰ আপোনাৰ সকলোৰে প্ৰিয় অভিনেতা নয়ন নীলিমক পোনপ্ৰথমে আমিও আমাৰ চেনেলৰ মাধ্যমেৰে অসমৰ জনপ্ৰিয় অভিনেতা নয়ন নীলিমক আন্তৰিক শুভকামনা জনালোঁ। অসমৰ জনপ্ৰিয় অভিনেতা নয়ন নীলিম সদায় সুস্থ হৈ থাকক আৰু সুখ হওক তেওঁৰ জীৱনত। অসমৰ জনপ্ৰিয় অভিনেতা নয়ন নীলিমে সামাজিক মাধ্যমত এটা পোষ্ট শ্বেয়াৰ কৰি কৈছে যে যেতিয়া এখন সমাজে মাতে তাত ৰাইজৰ আৱেগ জড়িত হৈ থাকে। বাটৰ খৰচ বুলি টকা পইচাও দিয়ে। ৰাইজে দিয়া মৰমবোৰ মোৰ দৰে প্ৰতিজন শিল্পীৰ বাবে সাহস, তেওঁলোকৰ মৰমবোৰ আমাৰ বাবে প্ৰেৰণা। অসমৰ জনপ্ৰিয় অভিনেতা নয়ন নীলিমক প্ৰশংসাৰে উপচাই পেলাইছে ৰাজ্যবাসীয়ে আৰু কৈছে, কথা দি কথা ৰাখিবলৈ আকৌ পালোহি। ধেমাজিৰ চিত্তবন যুৱ সংঘ আৰু কপৌহোৱাবাসীৰ ৰাইজৰ সহযোগত উদযাপন কৰা 39 সংখ্যক সতী ৰাধিকা স্মৃতি দিৱস আৰু ৰঙালী বিহু উৎসৱৰ সাংস্কৃতিক শোভাযাত্ৰাত উল্লেখযোগ্য যে অভিনেতা নয়ন নীলিমে জনোৱা তথ্যমতে অলপ শৰীৰটো অসুস্থ হৈ আছিল, তথাপিও ৰাইজৰ অনুৰোধ ৰক্ষা কৰি অনুষ্ঠানত উপস্থিত হোৱা অভিনেতা নয়ন নীলিমক প্ৰশংসাৰে উপচাই পেলাইছে ধেমাজিবাসীৰ লগতে সমগ্ৰ অসমবাসীয়ে। সঁচাকৈ এজন শিল্পীৰ ত্যাগ সঁচাকৈ প্ৰশংসনীয়। ৰাইজৰ বাবে কিমান ত্যাগ কৰিব লাগে এজন শিল্পীয়ে, তাৰে যেন উৎকৃষ্ট উদাহৰণ প্ৰতিজন অসমৰ শিল্পী তথা অভিনেতা অভিনেত্ৰী তথা শিল্পজগতত জড়িত প্ৰতিজন কৰ্মী। ভূয়সী প্ৰশংসা কৰা দেখা গৈছে আমাৰ মৰমৰ সকলোৰে অভিনেতা নয়ন নীলিমকো ধেমাজিবাসীৰ লগতে অসমবাসীয়ে। ভিডিঅ'টো আছিল ইমানেই। অন্য এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ বিদায়।